কথাটো এনেকে মানে মানুহজন মোৰ ঘৰৰ ওচৰৰে, মুচুৰা মুণ্ডা নাম মানুহজনে। মোক দুসপ্তাহ পৰা মানে মানুহজনে ফ'ল' কৰি আছিলে, মই কেতিয়া কামলৈ যাওঁ কেতিয়া কামৰ পৰা আহোঁ এইবোৰ কৰি আছিলে। আৰু দুসপ্তাহ পৰা মানে ঘৰত আহি মাক সিহঁতকো সুধি আছিলে যে ছোৱালীজনী ক'ত গ'ল, মই ঘৰত নাছিলোঁ, মই শিৱসাগৰত আছিলোঁ। তাৰপৰা মানুহজনে মোক সুযোগ পাই এদিন মানে ৰাস্তাত লগ পাই আৰু মোক মাতি নিলে। তাৰপৰা মাতি নি আৰু কৈছে মাটিৰ তলত ক'ৰবাত ধন আছে, তাত ধনখিনি উলিয়াবলৈ 5 ফুট 9 ইঞ্চি ছোৱালী এজনী লাগে পূজা দিবলৈ। তাৰপৰা মই ক'লোঁ পূজা দিবলৈ আপুনি মোক কৈছে যে, তাৰপৰা মানুহজনে ক'লে যে বোলে হেৰি 5 ফুট 9 ইঞ্চি আমাক ছোৱালী এজনী লাগে, তোক লৈ যাম বুলি ক'লে। তাৰপৰা মই ক'লোঁ মোক মায়ে যাব নিদিয়ে নহয় এইবোৰ কামত, মই কেলেই যাম বুলি কোৱাত মানুহজনে কৈছে মই ঘৰত পইচা 2 লাখ টকা দি পেলাই লৈ যাম ঘৰত মাক, আৰু তই ভাল মনে গ'লে ঠিকে আছে, নহ'লে ৰাস্তাৰ পৰা লৈ যাম, কিবা খুৱাই মেলি হ'লেও লৈ যাম বুলি কৈছে। তাৰপৰা মই ক'লোঁ মই গৈ তাত কি হ'ব, তাৰপৰা কৈছে তাত পূজা হ'ব, পূজাত বহিব লাগিব তই। মই ক'লোঁ পূজাত বহিলে মোৰ কি হ'ব, তাৰপৰা কৈছে তই মৰিবও পাৰ এনেকৈ বুলিকে কৈছে মানুহজনে। তাৰপৰা এইখিনি কথা মই ঘৰত আহি ক'লোঁ, ঘৰত কোৱাৰ পিছত মায়ে মানুহজনকো সুধিলে। তাৰপৰা ইমানটো সোধাত আৰু চব মই গাঁৱৰ মানুহকো শুনালোঁ এইখিনি কথা। তাৰপৰা মই থানালৈ গ'লোঁ, থানাত গৈ কেছটো দিলোঁ। তাৰপৰা কেছো মই ভালকৈ দিব নাজানো, মই কেতিয়াও থানালৈ যোৱাই নাই, কেনেকৈ কেছ দিয়ে এইবোৰ মোৰ লগত একো কোনোদিন হোৱাই নাই, সেইকাৰণে মই ভাল কেনেকৈ কেছ দিয়ে এইবোৰ নাজানো মই। কিন্তু ছাৰে মোক সুধিছে, থানাত অ'চি ছাৰে মোক সুধিছে তুমি কি কৰিবা, মই কৈছোঁ মই ক'বলৈ আহিছোঁ ছাৰ এনেকৈ বুলিকে ক'লোঁ আৰু। তাৰপৰা সিমানটো কোৱাত মানুহজনে ঘৰৰ পৰা পলাই দিলে, এতিয়ালৈকে নাই অহা। তাৰপৰা মানুহকে কেছ দিয়ে এইবোৰ নাজানো মই, কিন্তু ছাৰে মোক সুধিছে, থানাত অ'চি ছাৰে মোক সুধিছে তুমি কি কৰিবা, মই কৈছোঁ মই ক'বলৈ আহিছোঁ ছাৰ এনেকৈ বুলিকে ক'লোঁ আৰু। তাৰপৰা সিমানটো কোৱাত মানুহজনে ঘৰৰ পৰা পলাই দিলে, এতিয়ালৈকে নাই অহা। তাৰপৰা মানুহজনী আছে এতিয়া ঘৰত আৰু, সেয়াই আৰু। 27 মই মেচিনত কাম কৰোঁ, খানা বনোৱা কাম কৰোঁ বালাজী ষ্টনত। মানুহজনৰ নাম মুচুৰা মুণ্ডা। কি কৰে তেওঁ, কি কৰে ইমান ভালকৈ নাজানো। ঘৰত কেতিয়াবা শিল চিল পেলাই মেটেল চেটেল ভাঙে আৰু, ইমানেই কাম ইমানেই জানো। ইমান বৰকৈ মোৰ কথা বতৰাও নহয় সেইবোৰ মানুহৰ লগত, আৰু মই ইমানকৈ কথা বতৰাও পাতি নাথাকো আৰু সেইবোৰ লগত, মই নিজৰ কামতে থাকোঁ। আমাৰ ঘৰত কাম কৰিবলগীয়া মানুহ মই অকলে আছোঁ, দেউতাও নাই, ভাই ককা।